ছাত্র ছাত্রী সকল, যোৱাকালি নগাঁও ডিষ্ট্ৰিক্টত ক্লাছ টেনৰ প্ৰি ফাইনেল এছেছমেণ্ট এক্সামিনেশ্যন অনুষ্ঠিত হৈ গ'ল। কালি ইংৰাজীৰ পৰীক্ষা আছিল, তাৰ প্ৰশ্নকাকতখনৰ সম্পূৰ্ণ উত্তৰসমূহ এই ভিডিঅ'ৰ জৰিয়তে আগবঢ়াব বিচাৰিছোঁ। লগতে তোমালোকৰ প্ৰস্তুতিৰ সুবিধাৰ কাৰণে এই প্ৰশ্নকাকতখনৰ PDF লিংকটো ডেছক্ৰিপশ্যনত দিছোঁ, যাতে ডাউনলোড কৰি তোমালোকে চাব পাৰিবা। প্ৰথম প্ৰশ্নটোত শব্দ অৰ্থ সুধিছিল। ক্ৰেষ্ট শব্দটোৰ অৰ্থ টপ অফ এ হিল, যাৰ এনচাৰটো হ'ব। 2 নং প্ৰশ্নত শুদ্ধ অশুদ্ধ সোধা হৈছে। মিষ্টাৰ ডিক্লাৰ্ক ইয়াত প্ৰথম উপৰাষ্ট্ৰপতি বুলি কৈছে আৰু থাবো এম্বেকে দ্বিতীয় উপৰাষ্ট্ৰপতি বুলি কৈছিলে, গতিকে ওলোটা হৈছে। গতিকে 2 আৰু 2 ভুল। 3 নং প্ৰশ্নত ইন লাইফ এভৰি মেন হেজ 3 অব্লিগেশ্যনছ, টুইন অব্লিগেশ্যনছ, মেনি অব্লিগেশ্যনছ বুলি কৈছোঁ। মেণ্ডেলাই কৈছিল যে প্ৰতিজন মানুহৰ জীৱনত 2টা টুইন অব্লিগেশ্যনছ থাকে, গতিকে 2 নম্বৰটো শুদ্ধ অপশ্যন হ'ব। তাৰপিছত হোৱাট ৱাজ লেঞ্চৰ্জ অনলি ওৱান হোপ বুলি কোৱা হৈছে। লেঞ্চৰ একমাত্ৰ আশাটো কি আছিল? লেঞ্চৰ্জ অনলি ওৱান হোপ ৱাজ গেটিং হেল্প ফ্ৰম গড, গডৰ পৰা সহায় পোৱাৰ আশাটো একমাত্ৰ আশা আছিল। তাৰপিছত হোৱাট ডিড কাৰেজ মিন টু মেণ্ডেলা, মেণ্ডেলাই সাহসৰ অৰ্থটো কি বুজি পাইছিল? একৰ্ডিং টু মেণ্ডেলাক কাৰেজ ইজ নট দ্য এবচেঞ্চ অফ ফিয়াৰ বাট দ্য ট্ৰায়াম্ফ অভাৰ ইট বুলি পাইছিলোঁ। তাৰপিছত নেক্সট প্ৰশ্নটোত হাউ মেনি কাপছ অফ টি আৰ ড্ৰাংক এভৰি ডে থ্ৰু আউট দ্য ৱৰ্ল্ড, অভাৰ 80 ক্ৰ'ৰ কাপছ বা মোৰ দেন 80 ক্ৰ'ৰ কাপছ অফ টি, ইয়াৰ এনচাৰটো হ'ব। হোৱাট হেভক ডিড দ্য হেলষ্টৰ্ম ক্ৰিয়েট ইন লেঞ্চৰ্জ কৰ্ণফিল্ড, লেঞ্চৰ পথাৰত হিলদুমুৱাই কি আতংক সৃষ্টি কৰিছিল, এনেকুৱা প্ৰশ্ন সুধিছে। ইয়াৰ এনচাৰটো এনেকুৱা ধৰণৰ হ'ব, দ্য হেলষ্টৰ্মছ কমপ্লিটলি কভাৰ দ্য ফিল্ডছ, নট এ ছিংগল লিফ ৰিমেইনড অন দ্য ট্ৰিজ এণ্ড দে ৱেৰ টোটেলি ডেষ্ট্ৰয়ড, লেঞ্চো ফেল্ট হেল্পলেছ ফৰ নট হেভিং এনি ক্ৰপ টু ফিড ইজ ফেমিলি ফৰ দ্য নেক্সট ইয়াৰ, এনেকুৱা এনচাৰটো হ'ব। তাৰপিছত হোৱেন ডিড টি কাম টু ইউৰোপ এণ্ড হাউ ৱাজ ইট ইউজ ৱাজ ড্ৰাংক, ইউৰোপলৈ কেতিয়া চাহ আহিছিল? আমি পাইছোঁ এইটো ইন 16th century, 1600 শতিকাত, আৰু ইট ৱাজ ইউজ দেয়াৰ মোৰ এজ মেডিচিন দেন বেভাৰেজ, পানীয়তকৈ বেছি ঔষধ হিচাপে তাত এই চাহটো খোৱা হৈছিল বুলি কোৱা হৈছে। তাৰপৰা হোৱাট টাইপ অফ এ মেন ৱাজ দ্য পষ্টমাষ্টাৰ, পষ্টমাষ্টাৰ কেনেকুৱা মানুহ আছিল? দ্য পষ্টমাষ্টাৰ ৱাজ এ ফেক্ট এমিয়েবল পাৰ্চন উইথ এ জেনেৰাচ হাৰ্ট, উদাৰ অন্তৰৰ এজন অমায়িক শকতাৱত ব্যক্তি আছিল। তাৰপিছত সুধিছে দ্য অপ্ৰেছড এণ্ড দ্য অপ্ৰেছৰ এলাইক আৰ ৰবড অফ দেয়াৰ হিউমেনিটি, হোৱাট মেড মেণ্ডেলা চে দিছ, মেণ্ডেলা এইটো কিয় ক'ব লগা হৈছিল যে অপ্ৰেছৰ আৰু অপ্ৰেছড দুয়োটাই হিউমেনিটি ৰব কৰিছে বুলি? দ্য হোৱাইট পিপুল অপ্ৰেছ দ্য ব্লেক পিপুল এণ্ড ইন ৰিটাৰ্ণ দে গট হেট্ৰেড ফ্ৰম দ্য অপ্ৰেছ, অৰ্থাৎ বগা মানুহবিলাকে কলা মানুহক ঘিণ কৰিছিল আৰু অত্যাচাৰ কৰিছিল, আৰু কলা মানুহবিলাকে তাৰ সলনি সিহঁতক ঘিণ কৰিছিল। বিচাইডছ দ্য অপ্ৰেছৰ হেড অলছো নেৰো মাইণ্ডনেছ, সিহঁতে যিহেতু অত্যাচাৰ কৰিছিল গতিকে সিহঁতৰ মানসিকতাটো ঠেক আছিলে। চ' বোথ দ্য পাৰ্টিজ ৱেৰ ফাৰ এৱে ফ্ৰম হিউমেনিটি, গতিকে দুইফালৰ পৰা দুইটাই মানৱীয়তাৰ পৰা তেওঁলোক দুয়োটা দলেই দূৰত আছিলে। দিছ মেড মেণ্ডেলা টু ৰিমাৰ্ক লাইক ডেট, সেইকাৰণে মেণ্ডেলা এনেধৰণৰ কথা ক'ব লগা হৈছিল। তাৰপিছত আছে ৰাইট আউট দ্য ইণ্ডিয়ান লেজেণ্ড ডেট ৰাজবীৰ টোল্ড প্ৰাঞ্জল ৰিগাৰ্ডিং দ্য ডিস্কোভাৰী অফ টি, বোধিধৰ্মৰ যিটো কাহিনী আছে সেইটো ইয়াত আমি লিখিব লাগিব। তাৰপিছত নেক্সট প্ৰশ্নটো সুধিছে হোৱাট মেড লেঞ্চ থিংক ডেট দ্য পোষ্ট অফিচ এমপ্লয়িজ ৱেৰ এ ব্ৰাঞ্চ অফ ক্ৰুক্স, পোষ্ট অফিচত কাম কৰা মানুহবিলাকক বদমাছৰ জাক বুলি কিয় কৈছিল যে লেঞ্চ থট ডেট দ্য পোষ্ট অফিচ এমপ্লয়িজ হেড টেকেন দ্য ৰেষ্ট অফ দ্য মানি, চ' হি থট ডেট দ্য পোষ্ট অফিচ এমপ্লয়িজ ৱেৰ এ ব্ৰাঞ্চ অফ ক্ৰুক্স, গোটেই টকাখিনি সিহঁতে যিটো টকা আহিছিল তাৰ পৰা বাকী টকাখিনি লৈ লৈছিল, 30% লৈ লৈছিল বুলি ভাবিছিল, সেইকাৰণে কৈছিল। নেক্সটত কেজ আৰু বাৰ্ছৰ ৰাইমিং ৱৰ্ড সুধিছে, গতিকে কেজ বুলি ক'লে ৰেজ হ'ব, ষ্টাৰ্ছ হ'লে বাৰ্ছ, তাৰপিছত ব্ৰিলিয়েণ্ট বুলি ক'লে ইয়াৰ অৰ্থটো হ'ব ভেৰি ব্ৰাইট, আৰু ৰেজ বুলি ক'লে ভায়লেণ্ট এংগাৰ উগ্ৰ খং বুজাব। তাৰপিছত হোৱাট উড এ টাইগাৰ হেভ বিন ডুইং ইফ হি ৱেৰ ইন ইটছ নেচাৰেল হেবিটেট, প্ৰাকৃতিক বাসস্থানত থাকিলে বাঘ এটাই কি কৰিলেহেঁতেন, এনেকুৱা এনচাৰটো আমি ইতিমধ্যে আমাৰ ভিডিঅ'বোৰত গোটেইখিনি এনচাৰটোৱে দিয়া হৈছে। ইফ দ্য টাইগাৰ ৱেৰ ইন নেচাৰেল হেবিটেট হি উড লাই ইন দ্য শেড এণ্ড ৱেইট ফৰ ইজ প্ৰে, হি উড শ্লাইড চাইলেণ্টলি থ্ৰু দ্য লং গ্ৰাছ নিয়াৰ দ্য ৱাটাৰ হোল ৱেৰ এনিমেলছ কাম টু ড্ৰিংক ৱাটাৰ, sometimes he would snarl around the houses and terrorize the villagers, he would enjoy full freedom in its natural habitat, anekwa dharonar answer to hobo. Tar pisot why did custard cry for a nice safe case, nirapod godalor karone custard e kiyo siorisil bili prashna khuda hoyse, itimoddhe uttor to ami disu video porat, custard the dragon was coward and lazy, he did not want to be confronted with any danger and disturbance from others, হি ৱাজ অলছো কেপ্ট টিজিং হুইচ ই ডিড নট লাইক, চ' দ্য ড্ৰেগন ক্ৰাইড ফৰ এ নাইচ চেফ কেজ, এনেকুৱা ধৰণৰ এনচাৰটো হ'ব। সকলোৱে তাক জোকাইছিল, সি কোনো ডিষ্টাৰ্ব বা দিগদাৰি পোৱাটো বিচৰা নাছিল, সি লগতে ভয়াতুৰ আৰু লেজিও আছিল, সেইকাৰণে সি নিৰাপদ গঁড়ালৰ কাৰণে চিঞৰিছিল। ৱেৰ ডিড বেলিণ্ডা লিভ, নেক্সট কুৱেশ্যনটো, বেলিণ্ডা লিভ ইন এ হোৱাইট হাউচ বুলি আমি পাইছোঁ, আৰু তাইৰ পোহনীয়া জন্তুবিলাক ইংক ব্লিংক কাষ্টাৰ্ড মাষ্টাৰ্ড এইবিলাকৰ নাম লিখিবলৈ দিছে।
নেক্সট আর ডেসক্রাইব দ্য ফিজিক্যাল ফিচার্স অফ দ্য ড্রেগন, ড্রেগনৰ শাৰীৰিক বৈশিষ্ট্য অর্থাৎ ড্রেগনৰ চেহেৰাটো বৰ্ণনা কৰিবলৈ দিছে যে সি এটা ডেঞ্জাৰাছ প্ৰাণী আছিল, হিজ মাউথ ৱাজ লাইক এ ফায়াৰ প্লেচ এণ্ড হিজ নোজ ৱাজ লাইক এ চিমনি, এনেকুৱা ধৰণৰ আমি লিখিব লাগিব। হি হেজ স্কেলছ আণ্ডাৰনিথ আৰু হি হেজ স্পাইকছ অন টপ, এনেকুৱা ধৰণৰ এনচাৰটো আমি লিখিব লাগিব যিটো ইতিমধ্যে ভিডিঅ'বোৰত দিয়া হৈছে। তাৰপিছত ৰেপিটিটৰৰ পৰা এক্সটেনচিভ ৰিডিঙৰ পৰা প্ৰশ্ন দিছে, সহজ প্ৰশ্নই আছে। তাৰপিছত আমি গ্ৰামাৰ ছেকশ্যনলৈ যাম যিটো আমি আজি আলোচনাৰ মুখ্য বিষয়। মাই ব্ৰাদাৰ ইজ ডেছ এন চি চি কেডেট বুলি ডিটাৰমিনাৰ লিখিবলৈ দিছে, গতিকে এন চি চি বুলি ক'লে এন চি চি কেডেট আমি লিখিব লাগিব। দ্য প্ৰিন্সিপাল গেভ দ্য ষ্টুডেণ্টছ ডেছ চাউণ্ড এডভাইচ, এডভাইচটো সদায় আনকাউণ্টেবল ধৰা হয়, গতিকে আমি চাম চাউণ্ড এডভাইচ বুলি আমি লিখিব পাৰিম। উপদেশ দিছিল, ডেছ মেন আৰ ফ্ৰী ফ্ৰম ফল্টছ, ভুলৰ পৰা ডেচ মানুহ মুক্ত হ'লে ভুলৰ পৰা মুক্ত মানুহ প্ৰায় নাই বুলি ক'ম, গতিকে ফিউ হ'ব, ফিউ মেন আৰ ফ্ৰী ফ্ৰম ফল্টছ। আৰু ডেচ অফ দ্য বয়জ ৱাজ ৰিৱাৰ্ডেড, প্ৰতিজন ল'ৰাকে পুৰস্কৃত কৰা হৈছিল বুলি কোৱা হৈছে। যিহেতু ৱাজ আছে গতিকে একবচনৰ ভাৰ ধৰিবলৈ গ'লে আমি প্ৰত্যেক লিখিব লাগিব আৰু ইচ্ছৰ পিছত অফ হ'বহে, গতিকে ইচ অফ দ্য বয়জ ৱাজ ৰিৱাৰ্ডেড, প্ৰতিজন ল'ৰাক পুৰস্কৃত কৰা হৈছিল। নেক্সটত দিয়া হৈছে প্ৰিপাৰেশ্যন লিখিবলৈ, হি অলৱেজ ৰানছ আফটাৰ মানি হ'ব, ফ্ল'ৰ ইজ মেড ফ্ৰম হুইট, ৰাইট ইয়ৰ এনচাৰ ইন ব্লেক ইংক, আৰু প্ৰিন্সিপাল প্ৰেজাইডেড অভাৰ দ্য মিটিং। তাৰপিছত নেক্সটত দিয়া হৈছে ভাৰ্ব কাৰেকশ্যন কৰিবৰ কাৰণে টেন্স কাৰেকশ্যন, আমি চাম ইফ ইউ ৰিকুৱেষ্ট হিম হি উড হেভ হেল্প ইউ, এইটো ৰিজেক্টেড কণ্ডিশ্যনেল বা যিটো বাক্যত আমি হেতেন লগাই কওঁ তেনেকুৱা বাক্য হয়, গতিকে ইফ থকা বাক্যটো পাষ্ট পাৰফেক্ট হ'ব লাগিব। ইফ ইউ হেড ৰিকুৱেষ্টেড হিম হি উড হেভ হেল্প ইউ, এনেকুৱা এনচাৰ হ'ব। দ্য অফিচাৰ ইজ নট ইন হিজ ৰুম, হি গ' আউট হ'লে হি হেজ গান আউট, হি ষ্টে হিয়াৰ আনটিল ইউ ৰিটাৰ্ণ, হি উইল ষ্টে হিয়াৰ আনটিল ইউ ৰিটাৰ্ণ হ'ব। তাৰপিছত দিয়া আছে নেৰেশ্যন, আই মেড চাম মানি য়েষ্টাৰডে, হৰি সিং ছেইড, হৰি সিং ছেইড ডেট হি হেড মেড চাম মানি দ্য ডে বিফ'ৰ, এনেকুৱা হ'ব যিহেতু ৰিপৰ্টিং ভাৰটো ছেইড পাষ্টত আছে। আৰু দ্য বয় টোল্ড মি ডেট হিজ ফাদাৰ উড মিট মি চুন, দ্য বয় ছেইড টু মি, কমা উৰ্দ্ধকমা আৰম্ভ, মাই ফাদাৰ উইল মিট ইউ চুন, ফুল ষ্টপ, উৰ্দ্ধকমা শেষ কৰিম। তাৰপিছত দিয়া আছে ভইচ, কেয়াৰলেছনেছ কজেছ এক্সিডেণ্টছ, এক্সিডেণ্টছ আৰ কজড বাই কেয়াৰলেছনেছ। তাৰপিছত ইংলিছ ইজ স্পকেন অল অভাৰ দ্য ৱৰ্ল্ড, পিপল স্পিক ইংলিছ অল অভাৰ দ্য ৱৰ্ল্ড। কম্বাইন ইজ অফ দ্য ফলোয়িং পেয়াৰ্ছ অফ চেণ্টেঞ্চেছ বুলি দিছে, কম্বাইন কৰিবলৈ, দ্য আৰ্থ ইজ ৰাউণ্ড উই কেন প্ৰুভ ইট, পৃথিৱী ঘূৰণীয়া আমি এইটো প্ৰমাণ কৰিব পাৰোঁ, আমি প্ৰমাণ কৰিব পাৰোঁ যে পৃথিৱী ঘূৰণীয়া হ'ব, গতিকে উই কেন প্ৰুভ ডেট দ্য আৰ্থ ইজ ৰাউণ্ড। দ্য মেন ক্ৰিয়েটেড দ্য ট্ৰাবল হি ৱাজ এৰেষ্টেড, দ্য মেন হু ক্ৰিয়েটেড দ্য ট্ৰাবল ৱাজ এৰেষ্টেড, ইয়াৰ এনচাৰটো হ'ব, দ্য মেন হু ক্ৰিয়েটেড দ্য ট্ৰাবল ৱাজ এৰেষ্টেড। নেক্সটত দিয়া আছে অল্টাৰনেটিভ বিচাৰিব দিছে, ইট ইজ নট প্ৰপাৰ টু ডেষ্ট থ্ৰ' এন অপেন উইণ্ডো, খোলা খিৰিকীৰে চোৱাটো ভাল নহয়, গতিকে চোৱা বুলি ক'লে লুক আহিব, ইয়াত চি নাখাটিব। নো বডি লাইকছ ইয়ৰ ডেষ্ট বিহেভিয়াৰ, কোনেও তোমাৰ কেচুৱালি আচৰণ ভাল নাপায়, গতিকে চাইল্ডিছ বিহেভিয়াৰ হ'ব। তাৰপিছত মেক্স চেণ্টেঞ্চ দিছে ৰাণ অভাৰ, যিটো দিয়া আছে ৰাণ অভাৰ বুলি ক'লে চেপা অৰ্থ বুজায়, দ্য কাৰ ৰেন অভাৰ দ্য ডগ, এনেকুৱা হ'ব। লুক আফটাৰ দ্য অ'ল্ড মেন হেজ নো ৱান টু লুক আফটাৰ হিম, চোৱা চিতা কৰা। গিভ এৱে বুলি ক'লে বিলাই দিয়া বা ভগাই দিয়া, গিভ এৱে দ্য চকলেটছ এমং দ্য চিলড্ৰেন, ইন অৰ্ডাৰ টু বুলি ক'লে উদ্দেশ্যে, উই ইলেক্ট মেম্বাৰ্ছ বা ধৰক এনেকৈ ক'ব পাৰিম, দ্য ইলেকশ্যনছ আৰ হেল্ড ইন অৰ্ডাৰ টু ফৰ্ম গভৰ্ণমেণ্ট, এনেকৈ আমি ক'ব পাৰিম, উদ্দেশ্যে অৰ্থ বুজায়। নেক্সটত আমি যাম চেণ্টেঞ্চ কাৰেকশ্যন কৰিবলৈ দিছে, হি আস্কড মি হুৱেৰ ডু আই লিভ, হি আস্কড মি হুৱেৰ আই লিভড, ইয়াৰ এনচাৰ হ'ব, দ্য নিউজ আৰ ট্ৰু হ'লে দ্য নিউজ ইজ ট্ৰু, টি ইজ প্ৰিফাৰেবল দেন কফি হ'লে প্ৰিফাৰেবলৰ পিছত টু আহিব, টি ইজ প্ৰিফাৰেবল টু কফি, ইট ইজ ৰেইনিং চিন্স মৰ্ণিং হ'লে ইট হেজ বিন ৰেইনিং চিন্স মৰ্ণিং, আই চ এ ষ্ট্ৰেঞ্জ ড্ৰিম লাষ্ট নাইট, সপোন দেখাৰ ক্ষেত্ৰত আমি দেখা ভাৰটো আমি ড্ৰিম লিখিম নাইবা হেভ ভাৰ ব্যৱহাৰ কৰিম, গতিকে ইয়াত যিহেতু ড্ৰিম পিছফালে নাউনত দিয়া আছে, গতিকে আই হেড এ ড্ৰিম ষ্ট্ৰেঞ্জ ড্ৰিম লাষ্ট নাইট হ'ব, আই হেড হ'ব। আৰু ছিক্স মাইলছ ইজ এ লং ডিষ্টেঞ্চ, ছিক্স মাইলছ এটা একক হয়, গতিকে সেইকাৰণে আমি বহুচন ধৰিব নোৱাৰিম, ইজ হ'ব, ছিক্স মাইলছ ইজ এ লং ডিষ্টেঞ্চ। তাৰপিছত ট্ৰেঞ্চলেশ্যন, ব্ৰহ্মপুত্ৰ অসমৰ আটাইতকৈ ডাঙৰ নদী, ব্ৰহ্মপুত্ৰ ইজ দ্য বিগেষ্ট ৰিভাৰ ইন আসাম, গুৱাহাটী ব্ৰহ্মপুত্ৰ নদীৰ পাৰত অৱস্থিত, গুৱাহাটী ইজ চিটুৱেটেড অন দ্য বেংক অফ দ্য ৰিভাৰ ব্ৰহ্মপুত্ৰ, গুৱাহাটীত ভালেমান স্কুল আৰু কলেজ আছে, দেয়াৰ আৰ ছেভেৰেল স্কুলছ এণ্ড কলেজেছ ইন গুৱাহাটী, গুৱাহাটীৰ প্ৰাচীন নাম প্ৰাগজ্যোতিষপুৰ, দ্য অল্ড নেম অফ গুৱাহাটী ইজ প্ৰাগজ্যোতিষপুৰ, তুমি কেতিয়াবা গুৱাহাটীলৈ গৈছানে, হেভ ইউ এভাৰ গান টু বা বিন টু গুৱাহাটী, হেভ ইউ এভাৰ গান টু গুৱাহাটী বা হেভ ইউ এভাৰ বিন টু গুৱাহাটী। তাৰপিছত ৰচনা লিখিবলৈ দিছে, তিনিটা দিয়া আছে, বেনিফিটছ অফ ফিজিকেল এক্সাৰচাইজ, ইয়ৰ স্কুল লাইব্ৰেৰী, দ্য বুক ইউ লাইক মষ্ট, সুন্দৰ ৰচনা দিছে। তাৰপিছত বাৰজন মূৰ্খ নদী পাৰ হোৱা যিটো কাহিনী আছে সেইটো আৰু গন্তি কৰিছিল তেওঁলোকে, সেইটো কাহিনী ষ্টৰী লিখিবলৈ দিয়া হৈছে। তাৰপিছত লোড শ্বেডিং বা ঘনে ঘনে কাৰেণ্ট যোৱাৰ ওপৰত
পাওয়ার ফেইলারের ওপর একটা বাতরি কাকতর সম্পাদক চিঠি লিখবলে দিয়া হয়েছে। গোটেখি যাব আছে সেইখানে আমি ইতিমধ্যে আমার ভিডিওবর আগবাই থাই আছে। তারপর ইয়াত বেঙ্ক রবারি ওপর রিপোর্ট রাইটিং লিখবলে দিছে, এইটো আমি ইতিমধ্যে আগবাইছো। তোমালে নিশ্চয় প্লে লিষ্ট গিয়ে চাব পারা, তো গোটেখি তোমালে পাবা। ক্লাস টেনের যিনি গ্রামার আছে বা পাঠসমূহ আছে গোটেখিনে প্রায় ষাটিটামান ভিডিও ইতিমধ্যে দিয়া হয়েছে। তারপর সিন আর আনসিন পেসেজ আছে। গতি এয়া আসলে ক্লাস টেনের নগাঁও ডিস্ট্রিক্টর প্রি ফাইনাল এসেসমেন্ট এক্সামিনেশনের ইংরাজির প্রশ্ন কাকতর সমূহ আমি আলোকপাত করল। ইয়ার বাদে অন্য ডিস্ট্রিক্টবর আগলে আগবাই থাকিম। ইয়ার পিডিএফ লিঙ্কটি ডেসক্রিপশনত দিছো, তোমালে নিশ্চয় চাব পারিবা। আজিলে সামরিছো, ধন্যবাদ।